নমস্কাৰ পুনৰবাৰ সকলোকে আদৰণি জনাইছোঁ আপোনালোকৰ বাবে আগবঢ়াইছোঁ মচুৰ দাইলৰ সৈতে ৰন্ধা ঢেকীয়া শাক আৰু কণবিলাহী এই দাইলকণ মোৰ খুবেই প্ৰিয় হয় আহকচোন চাওঁ ভিডিঅ'টো শেষলৈকে মই কি ধৰণে ৰান্ধিছোঁ এয়া কেইটামান কণবিলাহী লৈছোঁ ঢেকীয়া শাক এমুঠি আৰু লগত লৈছোঁ মচুৰ দাইল এতিয়া শাকখিনি ভালদৰে ধুই বাচি ললোঁ সাধাৰণতে মই ঢেকীয়া শাক ছিঙিহে লওঁ আজি মচুৰ দাইলত দিম সেইবাবে অলপ মিহিকৈ কাটি দিছোঁ লগতে কণবিলাহীও কাটি ললোঁ এয়া ঢেকীয়া শাকখিনি কটা হৈ গ'ল মিহিকৈ এতিয়া মই এটা কুকাৰ লৈছোঁ কুকাৰত প্ৰথমে পানী দি দিছোঁ শাকখিনি মই বইল কৰি বনাম সেইবাবে প্ৰথমে পানীয়ে দি লৈছোঁ এতিয়া মচুৰ দাইলকেইটা দি দিছোঁ তাৰপাছত সোৱাদ অনুযায়ী নিমখ জোখমতে হালধি এতিয়া এইখিনি দি মই ঢাকনখন দি ৰাখিম দাইলখিনি অলপ সিজাৰ পাছতহে ঢেকীয়া শাকখিনি দি দিম এয়া মচুৰ দাইলখিনি সিজিছেই এতিয়া ইয়াতে মই শাকখিনি দি দিম শাকখিনি দি হেতাৰে অকণমান লৰাই দিম মচুৰ দাইলৰ সৈতে ৰন্ধা ঢেকীয়া শাক কণবিলাহী দিয়া এনেকৈ খাই খুবেই ভাল লাগে আপোনালোকে বাৰু কেতিয়াবা এনেকৈ জুতি লৈছেনে এতিয়া ইয়াত মই জোখমতে পানী দি দিছোঁ পানী দি উতল অহাৰ পাছতেই কণবিলাহীকেইটা দি দিম এতিয়া ইয়াত মই ঢাকনখন দি দিছোঁ এয়া শাকখিনি উতলি আছে খুব ধুনীয়াকৈ এতিয়া ইয়াত মই কণবিলাহীকেইটা দি দিছোঁ অকণমান হেতাৰে লৰাই দিছোঁ এয়া প্ৰায় সিজিছেই অকণমান উতল অহাৰ পাছতেই এইখিনি পৰিৱেশন কৰিব পৰা হৈ যাব মচুৰ দাইলৰ সৈতে ৰন্ধা ঢেঁকীয়া শাক আৰু কণবিলাহী এইখিনি এতিয়া পৰিৱেশন কৰিব পৰা হৈ গ'ল প্ৰিয়দৰ্শকসকল আপোনালোকৰ যদি মচুৰ দাইলৰ সৈতে ৰন্ধা ঢেকীয়া শাক আৰু কণবিলাহী এই ৰেচিপিটো ভাল লাগিল তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু আপোনালোক যদি মোৰ চেনেলটোৰ নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া নতুন নতুন ৰেচিপিসমূহ পাই থাকিব তেন্তে আজিলৈ আহোঁ অন্য দিন আহিম এটা সুন্দৰ ৰেচিপিৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে থাকক সুস্থ থাকক আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ